আমার কংগ্রেসের দিনত একো দিয়া নাছিলে এটা মুখ্যমন্ত্রী আমাক যিখিনি আসনি দিছে বহুতখিনি সুবিধাই দিছে রাইজর কারণে সেইটো কারণে আমি তেনেকা মুখ্যমন্ত্রী এটাও বিচারোহে হয় ঠিক আছে আমি কংগ্রেসের দিনত বর্তমান কংগ্রেসের যেটা রাজত্ব আছিলে তেতিয়া আঠুয়া কম্বলের বাহিরে মহিলা সকলে একোয়ে পোৱা নাছিলে এতিয়া মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় যিখিনি আসনি হাতত লৈছে এই লাস্টত এই লাখপতি আসনির পৰা যিখিনি মানুহ মহিলা উপকৃত হব সেই মহিলাখিনি যিখিনি মানে আনন্দ পাইছে বা হেই পাইছে আমাক তেনেকুৱা এজন মুখ্যমন্ত্রী আকৌ আমি বিচাৰিছোঁ যাতে তেনেকুৱা এজন মুখ্যমন্ত্রী বারম্বার হৈ থাকে আর বর্তমান এতিয়া রাহুল গান্ধী যেতিয়া পদযাত্রা করে আহি লৈ পেলায় যিটো ন্যায় বিচাৰে তেওঁ কি ন্যায় করব যেহেতু কংগ্রেস সরকারের দিনত একো আঁঠুৱা কম্বলৰ বাহিৰে একো দিয়েই নেপালে তাৰ বাহিৰে মানুহখিনিক তাৰমানে নিজৰ নিজৰ ব্যক্তিগতভাৱে সেইখিনিকে হেৰি কৰিলে এতিয়া আমাক এই ৰাহুল গান্ধীৰ নিচিনা কি হিমন্ত বিশ্ব শর্মা মন্ত্রী লাগে আৰু আমি তেওঁকে বিচাৰোঁ আমাক বর্তমান যিজন মুখ্যমন্ত্রী আছে আমি আকৌ বিচাৰিছোঁ বারম্বার বিচাৰিছোঁ কাৰণ আমাৰ মহিলাসকলক যিখিনি উপকৃত কৰিছে ৰন্ধন গেছৰ বুলি ধৰি সকলোখিনি সুবিধা তেওঁ দিছে বুলি আমি কব পাৰোঁ আৰু রাস্তা পদূলি যিমান যি যত আছে সকলোখিনি তেওঁই দিছে আৰু যিখিনি মহিলা দুখীয়া ঘৰৰ পৰা বুলি আদি কৰি পানী যোগান লগতে অন্যান্য সা সুবিধাখিনিও তেওঁ দ্বারা আমি পাইছোঁ গতিকে আগলৈও সেইখিনি আশা কৰি আমি মহিলাসকলে তেওঁকে বিচাৰিছোঁ আগন্তুক তেওঁ যাতে আমাৰ মুখ্যমন্ত্রী বিচাৰিছোঁ হয় আমি মহিলাসকল বহুত উপকৃত হৈছোঁ পানী যোগান আঁচনিৰ পৰা আদি কৰি গেছ সকলো বিজেপি চৰকাৰ দিনত আমি পাইছোঁ আৰু আমাৰ দ্বাৰা সকলো মহিলা উপকৃত হ'ব বুলি আমি আশা কৰিলোঁ ৰাহুল গান্ধীয়ে যেন ন্যায় দিব বিচাৰিছে মহিলাৰ কাৰণে যেন ন্যায় দিব বিচাৰিছে গতিকে এতিয়া হিমন্ত বিশ্ব শর্মাই এতিয়া বাধ্য হৈছে যে আজি দেওবাৰৰ দিনটোত আজি চৰকাৰী যিটো কাম কাজ চলে সোমবাৰৰ পৰা শনিবাৰৰ ভিতৰত তাতেই ভালদৰে কাম কাজ নহয় হয়নে বাৰু কিন্তু আজি দেওবাৰে অফিচ খুলিছে আজি আজি পঞ্চায়ত অফিচ খুলিছে আজি মহিলাক ন্যায় দিবলৈ তেওঁলোক আগবাঢ়িছে গতিকে ৰাহুল গান্ধীৰ যিটো ন্যায় যাত্ৰা সেই ন্যায় যাত্ৰাৰ এটা ভাল ফল আজি আপোনালোকে প্ৰত্যক্ষ কৰিছে কলিয়াবৰত এইবিলাকতো কোনোবা দুষ্কৃতিকাৰী এইবিলাক কাম কৰিব এইবিলাক কথাটো এইবিলাক কথা আৰু ভাবিব নালাগে এইবিলাক কথা পোষ্টাৰ পাতিটো ফালিব তাৰ মানে কি মানুহ যেতিয়া হতাশ হয় হতাশ হ'লে এই কামবিলাক কৰে এইবিলাকতো অপসংস্কৃতি নহয় জানো এখন পোষ্টাৰ ফলা বেনাৰ ফলা এইবিলাকতো সংস্কৃতিত আমাৰ অসমীয়া সংস্কৃতিত এইবিলাক কথা কেতিয়াবা শুনিছে নেকি শালীনতা কিছুমান কথা গতিকে ইয়াত আমাৰ একেবাৰে কলিয়াবৰ তিনিআলিৰ পৰা আৰম্ভ কৰি তেওঁলোকে এইটো এটা কৰিব বিচাৰিছে কিন্তু এইটোৱে লৈ পেলাই ৰাইজৰ পোষ্টাৰ ফালিব পাৰে বেনাৰ এখন ফালিব পাৰে কিন্তু ৰাইজৰ হৃদয়ৰ পৰা তো কংগ্রেসক আঁতৰ কৰিব নোৱাৰে আৰু কংগ্রেসৰ এটা ঐতিহ্য আপোনালোকে গম পাই যে ভাৰতবৰ্ষৰ স্বাধীনতা কৰাৰ যিটো দল সেই দলৰ নেতাকৰ্মীয়ে এখন পোষ্টাৰ ফালিলে বেনাৰ ফালিলে ভীতিগ্ৰস্ত কেতিয়াও নহয় আৰু কোনে ফালিছে যিবিলাকে ধৰক এটা সময়ত আজি তেওঁলোকে ভাৰতবৰ্ষৰ স্বাধীনতা কৰোঁতে ব্ৰিটিছৰ পক্ষত আছিলে আৰু তেওঁলোকে আজি আকৌ ভাৰতবৰ্ষক আকৌ আজি তেওঁলোকে কথা ক'বলৈ শিকা আমাক নীতি বাক্য শিকাব বিচাৰে এই কথাটো কেতিয়াও ভাৰতবৰ্ষৰ জনগণে সহ্য নকৰিব নহয়